আমি দেখিবলৈ পাইছো আৰু সেইকাৰণে আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই অখিল গগৈৰ বিৰুদ্ধে আমি তীব্ৰ ভাষাৰে আমি গৰিহণা দি আছো। আমি অখিল গগৈক আজি যি ধৰণে মন্তব্য কৰিলে আদিবাসী সাঁওতাল জনগোষ্ঠীৰ ওপৰত ক্ৰিমিনেলৰ শব্দটো ইউজ কৰি আজি ক'ব বিচাৰিছে তেওঁ যে আদিবাসীসকলে ৰাষ্ট্ৰপতি বা ৰাজ্যপাল হ'ব নোৱাৰে, এইটো কোনো সংবিধানত নাই। তেখেতে কৈছে যে সুপ্ৰিম কোৰ্টে বোলে আদিবাসী জনগোষ্ঠীটোক যিয়ে অভিজাত বুলি এটা শব্দ ইউজ কৰিছে ক্ৰিমিনেল, ইয়াত তেখেতে নাজানে নেকি? তেখেতে এজনে বঁটাপ্ৰাপ্ত আৰটিআই কৰ্মী, তেখেতে নাজানে নেকি? তেখেতে জানে যে ক্ৰিমিনেল অভিজাত শব্দটো এছ চি আৰু এছ টিত প্ৰযোজ্য নহয়, সেইটো তেখেতে জানি বুজি আজি এই ধৰণে মন্তব্য তেখেতে প্ৰকাশ কৰিছে। তাৰ মানে এইটোৱে বুজা যায় যে আদিবাসী সাঁওতাল বা আদিবাসী অন্যান্য যি আমাৰ জনগোষ্ঠী আছে বা ট্ৰাইবেল জনগোষ্ঠীৰ প্ৰতি তেখেতৰ কি মনোভাৱ আছে, এইটো আজি তেখেতৰ বক্তব্য দি বহিঃপ্ৰকাশ ঘটিছে। আৰু সেইটোৰ কাৰণে আদিবাসী ছাত্ৰ সন্থাই তীব্ৰ ভাষাৰে তেখেতক গৰিহণা দি আছোঁ। আৰু লগতে আমি NDA চৰকাৰক আমি ধন্যবাদ জনাইছোঁ যে আমাৰ এই 75 ভাৰত স্বাধীন হোৱাৰ পাছত 75 বছৰ পাছত আমাৰ এটা আদিবাসী জনগোষ্ঠীৰ পোনপ্ৰথমভাৱে ৰাষ্ট্ৰপতি পদৰ বাবে আজি প্ৰাৰ্থীয়ে মনোনীত কৰিছে। সেইকাৰণে আমি NDA চৰকাৰক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে আমি NDA চৰকাৰক আমি আশা কৰিছোঁ যে অনাগত দিনত আমাৰ আদিবাসী যি জ্বলন্ত সমস্যাসমূহ আছে সেই সমস্যাসমূহ সমাধান কৰিব বুলি আমি আশাবাদী। কিন্তু তেখেতে যদি অতি তেখেতে অখিল গগৈৰ যদি ইমানে ভাল মনোভাৱ থাকিলে হয়, তেখেতে মন্তব্য কৰিব লাগিছিলে যে NDA চৰকাৰক সুধিব লাগিছিলে যে অসমৰ আদিবাসী সমাজক কি কাৰণে আজিলৈকে জনজাতিকৰণ নহ'ল বা অন্যান্য আমাৰ যি প্ৰাপ্য আছে এই প্ৰাপ্যকেইটা আদায় নহ'ল, এই কথাটো উল্লেখ নকৰি তেখেতে উল্টাই কিনে আমাৰ জনগোষ্ঠীটোক হে প্ৰতিপন্ন কৰিব চেষ্টা কৰিছে, আমাৰ জনগোষ্ঠীটোৰ আমাৰ আইডেণ্টিটিও নষ্ট কৰিব বিচাৰিছে, আমাৰ মান সন্মান আঘাত কৰিছে। তেখেতে এজন প্ৰতিনিধি হয়, ৰাজ্যৰ প্ৰতিনিধি, তেখেতে নাজানে নেকি এইটো ভোটত ৰাষ্ট্ৰপতি পদটো আমি এইটো ডাইৰেক্ট ভোট নহয়, এইটো ইনডাইৰেক্ট ভোট হয়, আমাৰ প্ৰতিনিধিসকলেহে ভোট দিয়ে, আমি আদিবাসী খৰচ কৰল ৰাইজে ভোট নিদিওঁ। তেখেতে যদি এই ভোট যদি তেখেতক তাৰ অপজিশ্যন পাৰ্টিক ভোট লাগিছিলে তেতিয়াহ'লে তেখেতৰ দায়িত্ব আছিল যে বিৰোধী দলক বা অন্যান্য শাসক দলক তেওঁ কি ধৰণে কনভিন্স কৰিব লাগে তেখেতে নাজানে নেকি? আৰু সেইটো নকৰি উল্টাই কিনে আমাৰ জনগোষ্ঠীটোক তেখেতে ক্ৰিমিলিয়াৰ বা অন্যান্য শব্দ দি ইউজ কৰি আমাৰ জনগোষ্ঠীটোক মূৰা বুলি শব্দ ইউজ কৰি আমাৰ গোটেই জনগোষ্ঠীটো, ট্ৰাইবেল জনগোষ্ঠীটো নহয় অকল অসমৰ, গোটেই ভাৰতবৰ্ষৰ আজি যিমান আমি ট্ৰাইবেল জনগোষ্ঠী আছোঁ পুৰা ট্ৰাইবেল জনগোষ্ঠীটোক তেখেতে অপমান কৰিছে। আৰু সেইকাৰণে আমি আদিবাসী ছাত্ৰ সন্থা তীব্ৰ ভাষাৰে গৰিহণা দি আছোঁ আৰু আমি দাবী জনাইছোঁ যে তেখেতৰ এই মন্তব্য উঠাই ল'ব লাগে, আৰু যদি তেখেতে উঠাই নলয় তো অনাগত দিনত আমি আদিবাসী ছাত্ৰ সন্থা তীব্ৰ ভাষাৰে গৰিহণা দিব আৰু তেখেতক আমাৰ আদিবাসী অঞ্চলত আৰু চাহ বাগানৰ অঞ্চলত আদিবাসী ৰাইজৰ দল আৰু অখিল গগৈ আমি প্ৰভাৱ নিহত ঘোষণা কৰিম।